আজি প্ৰত্যাৱৰ্তন আশ্ৰয় গৃহ এটি এন জি অ' আমাৰ ইয়াৰ পৰিচালনা দায়িত্ব বহন কৰিছে প্লাৱনা গোস্বামী ডাঙৰীয়ানী আৰু লগতে উপাধ্যায় ডাঙৰীয়া তেখেতৰ সতীৰ্থসকলে আজি ইংৰাজী নৱবৰ্ষৰ 2024ৰ প্ৰথম দিনত মই ইয়ালৈকে আহিলোঁ। পিতৃতুল্য দেউতাসকল, মাতৃতুল্য আইসকল যিসকলে ইয়াত আশ্ৰয় গ্ৰহণ কৰিছে আৰু যিসকলক নিষ্ঠাৰে গোস্বামী আৰু উপাধ্যায় সকলোৱে মিলি সেৱা আগবঢ়াইছে, তেখেতসকলৰ ওচৰলৈ আহি আমি সেৱা জনালোঁ, তেখেতসকলৰ আশীৰ্বাদ বিচাৰিলোঁ আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনালোঁ যেন তেখেতসকল সদায় সুস্থ হৈ থাকক। আৰু মোৰ সৈতে মাননীয় ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া আৰু বিভিন্নগৰাকী আমাৰ একাই নিগমৰ অধ্যক্ষ উপাধ্যক্ষ পৌৰসভাৰ দায়িত্বত থকা জনপ্ৰতিনিধি আহিলে। মই এটাই কথা কওঁ যে এনেধৰণৰ মহৎ কামবিলাকৰ যোগেদি এখন সমাজত মানৱতা আমি মূল্যবোধটো সদায় জীয়াই ৰাখিব লাগিব আৰু মাতৃপুত্ৰীৰ প্ৰতি, অসহায় ব্যক্তিৰ প্ৰতি আমি সদায় দায়িত্বশীল হৈ তেখেতসকলক সেৱা আগবঢ়াব লাগিব। এইটো এটা মানৱ সভ্যতাৰ আটাইতকৈ উত্তম গুৰুত্বপূৰ্ণ দিশ আৰু মানৱ সভ্যতা হাজাৰ হাজাৰ বছৰ কাল এনেধৰণৰ মানৱীয় মূল্যবোধৰ ওপৰতে বৰ্তি আছে। গতিকে শ্ৰদ্ধা ভক্তি মৰম চেনেহৰ যোগেদি এখন মানৱ সমাজ সদায় সুস্থ সবল হৈ থাকে। গতিকে সেইখিনিকে আজি এই এন জি অ' ইয়াত তেনেধৰণে নিষ্ঠাৰে পালন কৰিছে। গতিকে মই তেখেতসকলক অভিনন্দনো জনাইছোঁ আৰু আজি এই সুযোগতে এই পবিত্ৰ স্থানৰ পৰাই অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা সকলো চিনে ৰাইজৰ প্ৰতি, প্ৰত্যেকগৰাকী ব্যক্তিৰ প্ৰতি মই আন্তৰিক শুভেচ্ছাৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। ইংৰাজী নৱবৰ্ষ 2024 এই বৰ্ষটোৱে যেন বৃহত্তৰ অসমীয়া সমাজখনলৈ সকলো ধৰণৰ মংগলময় বতৰা কঢ়িয়াই আনে। সকলোৱে সুস্থ আৰু সবল হৈ থাকক, নিৰোগী হৈ থাকক আৰু এইখন অসমৰ যি সম্পদ সম্ভাৱনা তাহানিৰ পৰাই আছে ইয়াক উজ্জীৱিত কৰাৰ বাবে শক্তিশালী ৰূপত ইয়াক আগন্তুক দিনত সদ্ব্যৱহাৰ কৰি আমি আমাৰ প্ৰগতিৰ দিশত ভাৰতবৰ্ষৰ ভিতৰত অন্যতম শক্তিশালী ৰাজ্য হিচাপে নিজক পৰিচয় দাঙি ধৰাৰ ক্ষেত্ৰত সকলোৱে যেন প্ৰয়াস কৰে। আৰু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আজি তাৰিখত তেখেতৰ বলিষ্ঠ নেতৃত্বৰ বাবে, তেখেতৰ যিখিনি আন্তৰিকতা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি, তাৰ বাবে আজি আমি সুবৰ্ণ সুযোগ লাভ কৰিছোঁ। বহু বছৰ ধৰি এইখন অসম আৰু এই উত্তৰ পূৰ্বাঞ্চল বহু প্ৰাকৃতিক সম্পদে ভৰা আৰু সাংস্কৃতিক সম্পদেৰে ভৰা ইমান সুন্দৰ এটা বাতাৱৰণৰ এটা অঞ্চল হোৱা স্বত্বেও পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ আৰু অন্যান্য দলবিলাকৰ অৱহেলাৰ বাবে আমি বহুত পিছপৰি থাকিব লগা হৈছিল। কিন্তু এতিয়া মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যোৱা 9.5 বছৰত আমাক বিশেষ গুৰুত্ব প্ৰদান কৰিলে। নিজেও 60 বাৰতকৈ অধিক বাৰ তেখেতে উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰি প্ৰতিগৰাকী কেন্দ্ৰীয় মন্ত্ৰীক নিৰ্দেশনা প্ৰেৰণ কৰি, প্ৰতিগৰাকীক জ্যেষ্ঠ প্ৰশাসনিক বিষয়াক নিৰ্দেশনা প্ৰেৰণ কৰি এই অঞ্চলত বাৰম্বাৰে আহি এই অঞ্চলৰ ক্ষিপ্ৰ উন্নয়নৰ বাবে ল'বলগীয়া সকলো ধৰণৰ বাস্তৱধৰ্মী পদক্ষেপ ল'বৰ বাবে নিৰ্দেশ দিয়াৰ ফলত আৰু সেই কাৰ্যসূচীবিলাক সময়মতে উন্নত মানদণ্ডৰ ৰূপায়ণ হোৱাৰ বাবে আজি আমি ভাৰতবৰ্ষৰ বুকুত, পৃথিৱীৰ বুকুত এটা পৰিচিত নাম হিচাপে আমি আমাৰ স্থান নিশ্চিত কৰিবলৈ সক্ষম হৈছোঁ। গতিকে আগন্তুক দিনত অসম আৰু আগবাঢ়ি যাব। বৰ্তমান অসম চৰকাৰৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বতো যথেষ্ট কাম হৈছে। গতিকে দিল্লী চৰকাৰ, অসম চৰকাৰ দুয়োখনে ডাবল ইঞ্জিন চৰকাৰে নিশ্চিতভাৱে এইখন অসমক নিশ্চিতভাৱে আগন্তুক দিনত এখন অধিক শক্তিশালী ৰাজ্য হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত যে সফলতা অৰ্জন কৰিব পাৰিব এইটো নিশ্চিত। মই পুনৰবাৰ সকলো শ্ৰীচৰণত মূৰ দুৱাই আশীৰ্বাদ বিচাৰিছোঁ। অসমৰ ৰাইজ সদায় সুস্থ সবল হৈ থাকক, সফল হওক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।